দেখৰ ডাঙৰ ডাঙৰ কেইটা পাৰ আজি পৰা পিহি পিহি জলকীয়া নিমখ লগাই লগাই আহিও মুখ পানী পৰিয়ে গৈছে। নকবি আৰু বনোৱা খাই লোৱা পাছতহে শান্তি লাগিব এতিয়া। ৰ ৰ ধৈৰ্য ধৰ ধৈৰ্য ধৰ, পাৰি আছো নহয় মই। দেখৰ সোনকালে কৰ সোনকালে কৰ, দেৰি হৈছে। ৰ ৰ ভাল ভাল কেইটা বিচাৰি আছো আকৌ। তহঁতি হবলা আমৰ জুতিহে লবলে লৈছ। ককাদতি আপুনিও আমাৰ লগতে যোগদান কৰি দিয়ক আৰু, তেতিয়াহ'লে আমৰ জুতি লৈ লম। তহঁতি পইচাৰ কথা চিন্তা কৰিব নালাগে, যিমান পইচা লাগে তহঁতক মই সিমান পইচা দিম। তহঁতি খালি ল'ৰাটোক মোৰ ওচৰলৈ লৈ আহ। আইঅ নাই নাই, আমি আনিব নোৱাৰো দেই, তাৰ বহুতকে আছে। কালি আমাক সি ৰচি টনা খেলোতে একেবাৰে উৰাই পঠিয়াইছে নহয় আকাশৰ ওপৰলৈ। তেতিয়াহ'লে তহঁতৰ বডিবিলাক কিহৰ কাৰণে বনাইছ? ছোৱালীক দেখুৱাবলৈহে বনাইছ নেকি অকল? গুণ্ডা ভাই, আমাৰ যিমান বডি থাকিলেও লাভ নাই, সি বহুত ওখ হৈ যাব পাৰে, নহয় আমাতকৈও ওখ হৈ যায়। মুঠতে কৈছো নহয়, বহুত ডাঙৰ বনি যায়, সেইটোক যদি আপুনি কেনেবাকে আনিব পাৰে আপোনাৰ কিন্তু ৰাজত্বহে আও। ৰ, তেতিয়াহ'লে তহঁতক বস্তু এটা দিওঁ, সেইটো ব্যৱহাৰ কৰি তহঁতি তাক লৈ আহিব পাৰিবি মোৰ ওচৰলৈ। কেনেকুৱা বস্তু দিব বা? এই গুণ্ডাবাইৰ ওচৰত বহুত ডেঞ্জাৰ ডেঞ্জাৰ বস্তু আছে, তহঁতি খালি সাজু হ তাক লৈ আহিবলৈ। কি বা বস্তু আনিবলৈ কৈছে আমালে? ঐ কচু গুটি দেখিছ নাই, এইটো গুণ্ডা ডনে কিমান বডিগাৰ্ড ৰাখি থৈছে নিজৰ ঘৰতে, পুলিচেও একো কৰিব নোৱাৰে। ইয়াক বিহৰগুটি গম পাইছ নাই, আমি যদি সেইটো চুপাৰ হিৰ পোৱালি গুণ্ডা ভাই ওচৰলৈ কেনেবাকে লৈ আহিব পাৰো, আমাকতো পুৰা লাখ লাখ টকা দিব। সেয়া দিব দিব, তাৰপিছত আমিও এনেকে বডিগাৰ্ড ৰাখি ৰাখি পুৰা ডন বনি যাম। এইটো লৈ যায় ইনজেকচন। গুণ্ডা ভাই, আমাক আকৌ বেজিটো কেলে দিছে? আমি ডক্টৰ নহয় নহয়, আমি ছটা মন্টা গুণ্ডা চোৰহে, মূৰ্খহে। এইটো এলা পেচা বেজি নহয়, এইটো বেহু চোৱা বেজি। সেইটো চুপাৰ হিৰক মনে মনে তাৰ গাত এইটো বেজি মাৰি দিবি আৰু সি বেহু হৈ যাব, তাক তাৰপিছত লৈ আহিবি মোৰ ওচৰলৈ। কামত দিবতো একেবাৰে 100%, কেনেবাকে কামত নিদিলে আকৌ আমাৰ দুটাকে ফালি পঠিয়াবহি। তহঁতি অতি সোনকালে যাবি নে লেকচাৰে মাৰি থাকিবি। গৈছো গৈছো, খালি আকৌ আমাৰ পইচাটো একেবাৰে ৰেডি কৰি থব, আমি পোৱালিটো আনিম আৰু পইচাখিনি লৈহে যামগে। প্ৰথমতে পোৱালিটোক লৈ আহ, তাৰপিছত দেখা যাব। ইমান পইচা দি দিম তহঁতি, চাগে জীৱনতেই দেখি নাই পোৱা ইমান পইচা। গৈছোহে আৰু, তেতিয়া আশীৰ্বাদ কৰিব আকৌ সফলতাৰে কামটো কৰি আহিব পাওঁ যাতে। ঐ বডিগাৰ্ড, ঐ তোৰ দুইনলীয়া বন্ধুটো দেচোন, সিহঁতৰ দুইটাকে উৰাই পঠিয়াও, বেছিকে লেকচাৰ মাৰি আছে এদি। আইঅ গৈছো পাই, সৰু সৰু গুণ্ডাকেইটাক ইমানকে ভয় খুৱাব নাপায় নহয়। চালা এইকেইটা দেখোন ভাল নমুনা, এইকেইটাই কামটো কৰি আনিব পাৰিব নাই। কেনেবাকে যদি চুপাৰ হিৰ পোৱালিটোক মোৰ ওচৰলৈ লৈ আহিব পাৰে, তেতিয়া আৰু মই কি কি কৰিম ঠিক নাই, গোটেই চহৰ মোৰ আণ্ডাৰত কৰি পেলাম। চবকে দম দি দি পইচা লুটি লুটি আৰু ধনী বনি যাম মই, গুণ্ডা ভাই। আমি পুৰা লাখপতি বাইদেউ বনি যাম। ঐ মূৰ্খ, তই মাইকী নেকি লাখপতি বাইদেউ বনিবলে? ঐ নহয় নহয়, লাখপতি দাদাহে বনি যাম, পুৰা পইচা দিব নহয় আমাক গুণ্ডা ভায়ে। তেতিয়াহ'লে মাৰি দিয়া আকৌ বিহু চোৱা বেজিটো, ৰ পুৰা লগাই আছো মই। ঐ ৰাস্তাটো পৰা অকমান ঠাইত পেলাই দিলেও হব আৰু, মানুহ অহা যোৱা কৰিব পাৰিলেই হ'ল আৰু। মাৰক কিহে ফুটিলে ঐ টিকাত। আইঅ বুঢ়াটো টিকাতহে লাগিলে বিহু চোৱা বেজিটো কৰি পেলাই, অন্ধ কণা মোক দে, সেইটোকে ক'ব পৰা নাই।
চাই থাক মই কেনেকে লগাই আছো লগা লগা লগালেহে লাখ পতি দাদা বনিব পাৰিবি ককাদৰ্তি তিখৰে হু গছজোপা দাঙি দিলে আপুনিও যে একেবাৰে ঢাচকে হৈ পৰিলে কি হৈছে ঐ ককাদৰ্তি মোৰ ঘৰাই পৰিলে নেকি জানো পাই মাত মত একোডাল নাই দেখোন আইঅ মাই মৰিলো অ এইটো দেখোন পৰি গল দুইটাৰে আকৌ কি হৈছে ঢাচ ঢাচ পৰি গৈছে যে মলুৱা এইটো দুটা কেলে ঢাচ ঢাচকে পৰি গৈছে মই গম পাই গৈছো কেলে পৰিছে কচোন ক পিন্ধু সেইজোপা দেৱতা লগা গছ গম পাইছ নাই তাত আত্মা সোমাই আছে হে আমিও যদি ইয়াত বেছি দেৰি ৰখি থাকো আমিও একেবাৰে ঢাচ ঢাচ ফ্লেট হৈ যাম বেউজ হৈ যাম ভাল কৰিবলৈ উঠাই ল ভাল কৰি লৈ আহিবিগে হস্পিটেলত একেলগতে আপোনালোকে আমাক সহায় কৰিবলৈ হে আহিছে নেকি আমি একেবাৰে ভাল মানুহ হৈ গৈছো নহয় সেইকাৰণে তহঁতক সহায় কৰিবলৈ আহিছো উঠা তহঁতি ইমান ডাঙৰ মানুহটো কথাব নোৱাৰিবি যে সেইকাৰণে আমিয়ে ধৰি দিছো আৰু অ ঠিকে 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 আমি নোৱাৰিম বাৰু ইয়াক উঠাবলে পিন্ধু বোলে তেতিয়াহ'লে ধৰ ককাদৰ্তিক আমি উঠাই লওঁ দে উঠা মলোৱা হেৰি দুটাক আকৌ আজি কিয় লাভাক যে সহায় কৰিবলৈ আহিছে এহে সেইবিলাক বাদ দে মুঠতে হেঁতৰ দুটাক এতিয়া হস্পিটেল নিব পাৰিলেই হৈছে ককাদৰ্তি পদা পদি চিষ্টেম কৰি নাথাকিব খালি আপোনাৰ চিগনেলৰ পোনে পোনে মোৰ মুখখন আছে ঐ বৈ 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 লৈ বৈ সোনকালে অ বলক বলক আহি যাওক পিছে পিছে তেতিয়াহলে তহঁতি সিহঁতক হস্পিটেললৈ লৈ যাম মই বজাৰৰ পৰা আহি গৈ আছো বাৰু হস্পিটেল ঐ পোৱালীকেইটা তহঁতি আগত যা নহলে তহঁতৰ গাঁওখনৰ মানুহে আমাক বিশ্বাস নকৰিব তিখৰৰ কথা পাছত ভাবিবি প্ৰথমতে দৰ্তিক লৈ বৈ ভিতৰলৈ পিন্টু আহি যা বৈ আৰু গুণ্ডা ভাই আমি আহি গলো লৈ আহিলো চুপাহীৰ পোৱালিটো আৰে বাৰে বাই এইটো দেখোন বৃহৎ ডাঙৰ দেখিলেতো গুণ্ডা ভাই কৈছিলো নহয় চুপাহীৰ ল'ৰা বুলি ইয়াৰ গাত বহুত শক্তি আছে নেকি ঐ চাইজটো দেখি গম পোৱা নাই নে আপুনি কিমান শক্তি আছে ইয়াৰ গাত ঠিক আছে মজা কৰিলি ইয়াক আৰু এতিয়া মই বনাই দিব পাৰিম আপুনি ইয়াক যি বনাই বনাই থাকক এতিয়া আৰু আমাৰ পইচাটো দিয়কহে এক কোটি দিলে হব নাই এক কোটি কি হৈছে কম হল নেকি পইচাটো তেতিয়াহলে দুই কোটি লৈ লবি দুই কোটি হব দে হব দে তিনি কোটি লৈ লবি ইমান পইচা জালা এইকেইটা তিনি কোটি পইচা শুনিয়ে বিহুচ হৈ গলো